দেখাইছো কিমান ধুনিয়াকে ফুলি আছে চাওকছোন এটো পানী মানে তো হাই হাই এটো সকো সকো সা পড়া আপং ইয়াতে লগাই পিনি থাকে মানে আমার ঘর ন হয় মানে এটো ই মানুহ ঘর ভাল লাগিছে নে এইটো পূর্ণিমা বুলুকে বুলুকে বুলু আর পিছু তাকে চাগে এইটো বস্তুটো ধুনিয়া লাগিছে বলে কৈছে দেই মানুহ এগৰাকী মানে বহুত ধুনিয়া লাগিছে বলে কৈছে মই লৈ গৈছো না সঁচাকে ভাল লাগিছে এইটো আমাৰ আমাৰ ঘৰটো আছিলে কাৰণ আমাৰটো মানে বেয়া হৈ গ'ল মানে পুৰণা হৈ গ'ল ন সেইটো কাৰণে ইহঁতৰটো লৈ পিনি পৰ আপং চাকিছিলে মানে এইটো দেখিছেনে কেনেকুৱা বস্তুটো বৰষুণটো দিছে ইয়াতে পানী অকণমান সোমাইছে কাৰণে ভাল লাগিছে আৰু কপৌ ফুলটো চাওক এতিয়া আপোনালোকক দেখাইছিলোঁ এতিয়া ফুলিলেই তাৰপিছত কিমান ধুনীয়াকৈ ফুলিছে তাৰমানে বহাগ আগমনৰ বিহু ৰঙালী বিহুৰ আগমনৰ আগজাননী দিলে যিটো বি কপৌ ফুল ফুলিলে বিহু আপোনালোকক দেখুৱাইছিলোঁ এই ভিডিঅ'ত হ'লেও আকৌ এবাৰ দেখাইছোঁ কিমান ধুনীয়াকৈ ফুলি আছে চাওকচোন এইটো বেছিকৈ আগতীয়াকৈ ফুলিলে সেই তাতটো ফুলাই নাই ওপৰত এতিয়া ইয়াত ফুলিলে ইমান সোনকালে ফুলিলে ভালে লাগিছে দিয়কচোন কপৌ ফুল পাহ ফুলিছে কাৰণে বেছি ভাল লাগিছে মনটো কিবা এৰি পলুৰ লেটা আপোনালোক দেখাবলৈ হেঁতেন মই হেঁত খাইছো নহ'লে ঘৰৰ ভিতৰত খালোহেঁতেন চিটিং কৰা তো চিটিং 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 কৰা তো আৰু এনেকৈ খাই ভাল লাগে যিহেতু এইটো বস্তুটো তোৰ মায়ে বনাইছে জ্বলা দিছে পুৰা মায়ে বনাইছে আৰু মই আপোনালোকে এদিন বনাই পিনি এইটো লেটা কেনেকৈ বনে এৰি পলুৰ পৰা এদিন ধুনীয়াকৈ আপোনালোকক দেখুৱাম দে পলু লেটা আকৌ শুবি নকুব কাকো মই আৰু কেতিয়াবা সেই কিনাওকে আকৌ ইয়ামি ইয়ামি অনেকা না ওটা পুরন রাখুন না মুড়ি তো লেখো হাই গাইস মই ভিডিও কৰিব কাৰণে নামিছো নামিছে মানে ভাল লাগিছে কথাটো মানে ওপৰলৈ উঠি যা ৰ'ব
maro maro kuku apunem leta apunem ha oh my notul kohi pat melise bohag ahise bohag ahise kulike teke matibo aru amar khale kopo phul phulile aru gutte heuje hoyse okoman okoman bhal lagise amke sadarade kintu aji bahut bhal lagise amtu hi baby hi guys baby my god wow manak to Sabes fatto da capire. Ma Davide. Video molto bene. Tenento. Kya dekhna pad raha hai? Acha hai main andha hu. Sai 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 Nani company ulase ulase tulu duksan tulu bolo bando bando sunam dak dak burka na kimera ro na ilo ko bulu bukan ka sa mo muluk tu nai mata কাপোৰযোৰ লৈছোঁ কেনেকুৱা লাগিছে সকলোৱে জনাব দেই আৰু গাইজ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব এয়া আকৌ নতুন এযোৰ পিন্ধিলে দেই ৰাইজ এয়া কাপোৰ সলাই সলাই পিন্ধি আছে এইবোৰ কাপোৰ এইবোৰ চক কাপোৰ কেইযোৰ যে বহুতেই মৰম লগা হয় সেইকাৰণে আপোনালোকক দেখুৱাবলৈ মই ইয়াতো ভিডিঅ' কেইটামান কৰি দিলোঁ দেই মানে মই ৰিলচ বনাবলৈ কৰি আছিলোঁ সেইকাৰণে ভিডিঅ' হৈ গ'ল লগতে আজিলৈ যোনে ভিডিঅ'টো চাই আছে সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব দেই গাইজ এইযোৰ কাপোৰ বহুতেই মৰম লগা হয় চাওকচোন কিমান ধুনীয়া কাপোৰযোৰ আৰু যোনে যোনে চাই আছে ভিডিঅ'টো লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু মেখেলা চাদৰ কেইযোৰ কেনেকুৱা লাগিলে সকলোৱে কমেণ্টছ কৰি জনাব দেই ভিডিঅ'টো ইমানতে সামৰিছোঁ কে বাই বাই